ধুবুৰীত দীৰ্ঘদিনে চলিছে শিলৰ বৃহৎ সিণ্ডিকেট, গঢ়ি উঠিছে আন্তঃৰাষ্ট্ৰীয় শিল সিণ্ডিকেট। তেনে সময়তে নিশা বৰষুণৰ মাজতে অসমবংগ সীমান্তত ধুবুৰী আৰক্ষীৰ বৃহৎ অভিযান। পশ্চিমবংগৰ পৰা অসমবংগ সীমান্তৰে আন্তঃৰাষ্ট্ৰীয় বাণিজ্য কেন্দ্ৰ সোণাহাটলৈ প্ৰতিদিনে গৈছে অভাৰলোডেড শিল ভৰ্তি ট্ৰাক। সোণাহাট আন্তঃৰাষ্ট্ৰীয় বাণিজ্য কেন্দ্ৰৰ পৰা বাংলাদেশলৈ চালান দিয়া হয় শিল, কিন্তু এই শিল ৰপ্তানিৰ ক্ষেত্ৰত অসমবংগ সীমান্তত গঢ়ি উঠিছে আন্তঃৰাষ্ট্ৰীয় শিলৰ চিণ্ডিকেট। পশ্চিমবংগৰ শিমুলতাপুৰ পৰা অসমবংগৰ ছাগলীয়া হৈ আন্তঃৰাষ্ট্ৰীয় বাণিজ্য কেন্দ্ৰ সোণাহাটলৈ যোৱাৰ পথত 122খনকৈ শিলৰ ট্ৰাক জব্দ কৰে আৰক্ষীয়ে। ধুবুৰী জিলা অতিৰিক্ত আৰক্ষী অধীক্ষক ৰজী ৰাণী শৰ্মাৰ নেতৃত্বত ধুবুৰী পৰিবহণ বিভাগৰে মিলি আৰক্ষীৰ দল এটাই চলাইছিল এই অভিযান। ট্ৰাকসমূহ জব্দ কৰাৰ পিছত ধুবুৰী বিক্ৰী কৰ বিভাগ ধুবুৰী বন বিভাগক খবৰ দিয়াত ঘটনাস্থলীত উপস্থিত হৈ তদন্ত কৰে বন আৰু বিক্ৰী কৰ বিভাগে। আমি বিশেষ সূত্ৰৰ পৰা গম পাইছিলোঁ যে অভাৰলোড গাড়ী কিছুমান শিল বোল্ডাৰ লগত গাড়ী কিছুমান আহাৰ খাবৰ গম পাই যায়। আমি যোৱাৰ অভিযান চলাইছিলোঁ, সেই হিচাপত আমি এই গাড়ীকেইখন জব্দ কৰিছোঁ আৰু আমি ইতিমধ্যে যিখন এন জি আই মাতিছোঁ লগতে ফৰেষ্টৰ যিসকল বিষয় আছে তেওঁলোকে ইয়াতে আহিছিলে আৰু ইণ্টাৰভিউ কৰি বিষয়াসকল আহিছিলে। গতিকে আমি তেওঁলোকক গাড়ীখিনি ভেৰিফিকেশ্যনৰ কাৰণে সম্ভাই দিছোঁ। ফৰেষ্ট ডিপাৰ্টমেণ্টে নিজৰ ভেৰিফিকেশ্যন কৰিছে, লগতে এতিয়া এন জি আই যিটো নিজৰ কাম আছে অভাৰলোড ঠিক কৰি থাকে তেওঁলোকে আৰু ইণ্টাৰভিউত তেওঁলোকৰ যিখিনি কাম আছিলে সেইখিনি অলৰেডি অনুসৰণ কৰিছে। গতিকে আমি সেই কামটোৱে এতিয়া চলি আছে, অভাৰলোডটো ঠিক কৰিলে তেওঁলোকক যি যি নিৰ্দিষ্ট ফাইন হ'ব সেই ফাইনৰ চালান তেওঁলোকক যাবলৈ দিয়া হয়। বাইদেউ ক'ৰ পৰা ক'লৈকে নিয়া হৈছিল এইখিনি? এই গাড়ীখিনি বেংগালৰ পৰা ইণ্টাৰনেশ্যনেল মাৰ্কেটত বিক্ৰী কৰিব কাৰণে কৰি দিছে। বৰ্ডাৰ নেকি? বৰ্ডাৰ ইয়াতে আমাৰ ধুবুৰী জিলাত মাননীয় আৰক্ষী অধীক্ষক আমাৰ অভিজিত বিৰাট ছাৰ নতুনকৈ জইন কৰিছে, মই ইয়াতে নতুনকৈ জইন কৰিছোঁ। যিখিনি অভিযোগ পাইছোঁ সেই অভিযোগৰ ভিত্তিতে আমি ইয়াতে অভিযান চলাই পেলাই আমি আজি ট্ৰাকখিনি আমি জব্দ কৰিবলৈ সক্ষম হৈছোঁ। ইয়াৰ লগে লগে যিহেতু আমি ষ্টেপ বাই ষ্টেপ যিখিনি এনেকুৱা অভিযোগ পাওঁ সেইখিনি আমি কাম দিয়াত বাইদেউ আপুনি কৈছে যে অভিযোগ আমি সূত্ৰৰ পৰা গম পাইছিলোঁ, গোটেই সূত্ৰৰ পৰা গম পাইছিলোঁ যে অভাৰলোড গাড়ীবিলাক যায়, যাৰ কাৰণে আমি কথাটোৰ কথা মুখা আজি আমি যোৱাকালি আমি সেইকাৰণে অভিযান কৰিছোঁ। সেইটোকে আজি এইটো আমি সেইকাৰণে আমি আজি ইয়াতে কণ্টিনিউ কৰোঁ। গতিকে আমি গোটেইখিনি ষ্টেক হোল্ডাৰ যিখিনি থাকে অভাৰলোড গাড়ী আজি যিহেতু বোল্ডাৰৰ গাড়ী আছিলে গতিকে আমি যিমান পাৰোঁ আমি ফেচিলিটেট কৰি দিছোঁ যে ফৰেষ্ট ডিপাৰ্টমেণ্টেও এইটো চাওক, ইনকাম টেক্সেও চাওক যদি টেক্সৰ কিবা ক্ৰিমিনেলি আছে, লগতে এন জি আইসকলে তাত যে যদি অভাৰলোড আছে তাত কি ফাইন কৰিব লাগে আমি এইটো ফেচিলিটেট কৰি দিছোঁ আৰু গাড়ীসমূহ সুৰক্ষাৰ কাৰণে আমি আজি ইয়াত সেইটোৱে মই কৈ আছোঁ। আমি ইয়াতে ধুবুৰী জিলাত গোটেই প্ৰশাসনে প্ৰশাসন যন্ত্ৰ তৎকালীন ঘটিছে, যাৰ ফলত মাননীয় আৰক্ষী অধীক্ষক মহোদয় তেখেতে এতিয়া নতুনকৈ জইন কৰিছে, কৰিয়ে তেখেতে দক্ষ পদক্ষেপ হাতত লৈছে, যাৰ ফলত আপোনালোকে আজি দেখিছে আমি ইমান কেইখন গাড়ী আজি ইয়াত ৰাখিবলৈ সক্ষম হৈছোঁ। গতিকে সেইখিনি ষ্টেপ বাই ষ্টেপ আমি নিশ্চয় একশ্যন লওঁ আৰু আপোনালোকে আমাৰ তাত আমি আপোনালোকৰ চেনেলৰ জৰিয়তে সমগ্ৰ ধুবুৰীবাসী ৰাইজক এইটোৱে আহ্বান জনাওঁ যে তেওঁলোকে যদি এনেকুৱা ধৰণৰ কিবা খবৰ পায় য'ত দেখে কি ইলিগেল এক্টিভিটি জড়িত হৈ আছে আমি নিশ্চয় আগ্ৰহ প্ৰকাশ কৰিম যে তেওঁলোকে যাতে পুলিচক তুৰন্তে খবৰ দিয়ে, যাৰ ফলত আমি অতি শীঘ্ৰে সেই কামখিনিত মানে একশ্যন ল'ব লাগে। নিশ্চয় কৰিব, কিয় নকৰিব? যিমান চিণ্ডিকেট আছে আপোনালোকে আজি নিশ্চয় জানি সুখী হ'ব যে আমি ড্ৰাগছৰ বিৰুদ্ধে কঠোৰ ঠাই কঠোৰ অভিযান আৰম্ভ কৰিছোঁ, আমি ইতিমধ্যে বহুত ৰিজাল্ট পাইছোঁ। মই ইয়াত অহাৰ পিছতে আমি সূত্ৰধা চৰি ধুবুৰী থানাৰ অন্তৰ্গত আমি কেইবাজনো আমি আপোনাৰ এন ডি পি এ ছেক্টৰ আঁচনি কৰায়ত্ব কৰিবলৈ সক্ষম হৈছোঁ, লগতে আমি বৃহৎ পৰিমাণৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হৈছোঁ। আজি গৌৰীপুৰ থানাৰ অন্তৰ্গত আমি এনেকুৱা ড্ৰাগছ জব্দ কৰিছোঁ, লগতে ফিল্ড ভুৱা এইবিলাকৰো আমি বিভিন্ন
বন বিভাগ আজি আমি মাতিছিল বন বিভাগ একেবারে দর্শক বলে মানে আপনার কথা মানি নল বন বিভাগে নিজের ফলের পর যখন লিগেল কাম আছে সেই লিগেল খিনি করব গতি লিগেল প্রক্রিয়া সম্পূর্ণ করেছে আজি ইয়াতে গতি যিকো কাম আমি দেখি কেবল মানে আইনের আওতার যে ধরনের কামগুলো তাহলে আমি সেই ধরনেরই করব পারি আরক্ষী প্রশাসন হলো বলে আমি আইনের উদ্ভব নব বন বিভাগও আইনের উদ্ভব নব গতি আইনের আওতার থাকতে যখন পদক্ষেপ গ্রহণ করব পারি সেই পদক্ষেপখিনি বন বিভাগে গ্রহণ করে আছে ইয়ার লগতে যদি আমি কোন বন বিভাগে হোক বা যিকোনো বিভাগত কোনোবাই যদি আইন ভঙ্গ করেছে সেইখিনি কঠোরতে কঠোর শাস্তি নিশ্চয় দিয়া যাব সেইটো তদন্তকালীন যদি তেনেকুৱা পোৱা যায় তেতিয়াহ'লে আইনৰ মতে যি শাস্তি হ'ব সেইখিনি নিশ্চয় পাব এতিয়ালৈকে আপুনি এই কথাটো আচলতে আমি ইয়াতে ফেচিলিটেটহে কৰি আছোঁ গতিকে আপোনালোকে এম ভি আইৰ পৰা এই খবৰটো ল'ব পাৰে কারণ ইয়ার কারণে একটা নির্দিষ্ট ডিপার্টমেন্ট আছে ডিস্ট্রিক্ট ট্রান্সপোর্ট অফিসারের আন্ডারে যে এম ভি আই থাকে তেওঁলোকে অভারলোড গাড়িখিনি ওয়েট করে পেলে তার যে ফাইল থাকে সেটি তেওঁলোকে কাটি আছে ইয়াত আমি একটু ইন্টারফেয়ার করা নাই কারণ তেওঁলোকে এটা বেলেগ বিভাগ গতিকে সেই বিভাগের জড়িয়ে তেওঁলোকে যিখিনি ফাইল কাটি আছে নিশ্চয় আপনি তেওঁক সুধিলে এই গোটেই ডিটেলস গম পাবেন আমি আসলে চমক দিবর কারণে এই কামটো করা নাই যেহেতু পুলিশের কাম হয়েছে আইন শৃঙ্খলা রক্ষা করা আর ইলিগেল একটিভিটিজ বন্ধ করা গতি আপনি কোয়া কথাটি একেবারে চমক বলে মানে কবলাই না যাও যেহেতু আমি ইনফরমেশন পাইছিল সেই কারণে আমার যে লিগেল কাম সেই কামটা আমি করছো আমি যি কাম করবেন রাইজর কারণে সমাজের ভালোর কারণে সেই কামে আমি করেছি আর চমকর একটু কথা নেই আমি কাম করবলে আমি এই গাড়িখিন পালো আমি ধরি সিন্ডিকেট বন্ধ হবার কারণে রাইজও সজাগ হব লাগবে এনেকা নয় যে পুলিশে সব কাম করব লাগবে পুলিশও আমার রাইজর মাজরে এটা পার্ট হয় পাবলিক যে থাকবে পুলিশও তেনেকাই থাকবে গতি মই ৰাইজকো আহ্বান জনাম আপোনালোকো সজাগ হওক অকল সব কাম আপোনালোকে পুলিশৰ ওপৰতে এৰি দিব আৰু যিমান বেছিছে বেছি পাৰে আপোনালোকে আমাক খবৰবিলাক দিয়ক যাতে আমি চিণ্ডিকেট বা যিকোনো ধৰণৰ ক্ৰাইম আমি বন্ধ কৰিব পাৰোঁ সম্প্ৰতি ধুবুৰী পৰিবহণ বিভাগে তদন্ত আৰম্ভ কৰিছে নিশাৰ ভাগত 17খন ট্ৰাকৰ ফাইন কাটিছে যদিও বাকী 105খন ট্ৰাকৰ কোনো চালকৰ সন্ধান পোৱা নাই বুলি সদৰী কৰে এনফৰ্চমেণ্ট অফিচাৰ আৰিফুল ইছলামে লগতে বাকী থকা ট্ৰাকসমূহত অভাৰলোডেড আছে বুলি সন্দেহ কৰিছে এনফৰ্চমেণ্ট অফিচাৰ আৰিফুল ইছলামে এতিয়ালৈকে চাওক 122খন ধৰা হৈছে গাড়ী এতিয়ালৈকে আমি 17খন গাড়ী আমি যিটো মানে আমি ওজন কৰিলোঁ ৱেইট কৰিলোঁ ৱেইট কৰাৰ পিছত আমি তেওঁলোকৰ আমি অভাৰলোড নাপালোঁ চ' আমি 179ত ডিছঅবিডিয়েন্স অফ অথৰিটিজ অৰ্ডাৰ যিটো ছেকশ্যন 179 ছাবছেকশ্যন 1 তাত আমি এটা ফাইন এটা মানে ফাইনৰ চালানখন কৰি তেওঁলোকৰ বাবে এতিয়া নাই গোটেই দিনটো আছিলে কালি যিহেতুকে কালি নিশাই গাড়ী ধৰা হৈছে গতিকে মানুহখিনি হয়তো ক্লান্ত হ'ব পাৰে সেইটো কাৰণে হয় মানুহখিনি নাই ইহঁতৰ যদি কাগজ পাতি সম্পূৰ্ণৰূপে ঠিক থাকিলে হয় ঘৰতে নিশ্চয় এইটো থাকিলে হয় কিবা তেনেকুৱা ধৰণৰ ভাবিছে নেকি আপুনি নহয় এটা চাবিলে জুন মাহলৈকে আমি কাগজ পত্ৰত আমাৰ মানে মিনিষ্ট্ৰী অফ ট্ৰান্সপৰ্ট গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আৰু অসম পৰিবহণ বিভাগৰ মিনিষ্ট্ৰী অফ পৰিবহণ আমাৰ যিটো আছে তাৰ মানে যিটো নিৰ্দেশনা সেইমতে আমি জুনলৈকে আমি কাগজ পত্ৰত আমি হাতিব নোৱাৰোঁ গতিকে সেইটো মই নাভাবোঁ কিন্তু তেওঁলোকৰ যি চালান আছিলে ইতিমধ্যে আমাৰ কৰ বিভাগৰ মানুহ আহিছিলে তাৰপিছত আমাৰ বন বিভাগৰ মানুহ আহিছিলে তেওঁলোকে বন বিভাগৰ যিখিনি চালান আছিলে তেওঁলোকৰ সেই চালানখিনি মোৰ হাততে আছে তেওঁলোকে জব্দ কৰি নিজে তেনেকুৱা এটা অনুমান কৰা যায় যে অভাৰলোড থাকিব লাগে নিশ্চয় নহ'লে মানুহখিনি আহিলে
আহিছে এখিনি আগুৱাই আহিছে আহি পেলাই আমাৰ পৰা চালান লৈ গৈছে ই চালান লৈ গৈছে এইখিনি আমি অৱগত পোৱা নাই এইখিনি আমি দীৰ্ঘদিনৰ পৰা অভিযোগ পাঁচখন আছে এতিয়া এশ পাঁচখন গাড়ী বাকী আছে পৰিবহণ বিভাগৰ ফালৰ পৰা ইতিমধ্যে ইয়াৰ আগৰো ইণ্টাৰভিউ এটা মই কৈছোঁ আপোনালোকৰ যি ইণ্টাৰভিউ লৈছিলে তাতো কৈছোঁ যে আমি আমাৰ সীমিত সংখ্যক মানুহেৰে আমি যিখিনি পাৰোঁ আমি অৱৰোধ ধৰোঁ ধৰি পেলাই আমাৰ কেছ আমি এইটো মাহতে আমি 21টা আমি অৱৰোধ ধৰিছোঁ 21টা অৱৰোধ ধৰি পেলাই আমি যিহেতু আমাৰ যিটো অভিযোগ সেইটো মই খণ্ডন কৰিম আপোনাৰ অভিযোগটো মই খণ্ডন কৰিম কাৰণ আমাৰ দিনৰ ভাগতে আমাৰ বিশেষকৈ আমাৰ যিবিলাক এনফৰ্চমেণ্ট ড্ৰাইভ হয় আমাৰ দিনৰ ভাগতে হয় আৰু যদি ৰাতি পাৰ হয় সেইটো মই ক'ব নোৱাৰিম দিনৰ ভাগতে আমাৰ আমাৰ এনফৰ্চমেণ্ট সীমিত সংখ্যক আমাৰ এনফৰ্চমেণ্ট বিষয়াৰ পিছত আমাৰ হ'ল এখন সীমামূৰীয়া বৰ্ডাৰ অঞ্চলৰ জিলা গতিকে ৰাতি আমাৰ ইয়াত পাৰ্মিশ্যন ৰাতি ড্ৰাইভ কৰিলেও আমি চহৰ অঞ্চলত ধুবুৰী জিলাৰ আমি চহৰৰ ভিতৰতে আমি আমি ডিউটিখিনি কৰিব লাগে মূলতঃ আমাৰ ইয়াত নহয় আৰু এতিয়া বৰ্তমান আমি COVID-19 যিটো প্ৰটকল ডিউটি সেইটোৱে আমি কৰি আছোঁ ৰাতি ডিউটি কৰাত আপোনালোকক আৰু কি সহযোগ নকৰিব না সহযোগ অভিয়াছলি কৰিব কিন্তু আমাৰ ফলত আমাৰ কিছুমান প্ৰটকল আছে আমি ৰাতি ডিউটি নোৱাৰোঁ তেনেকৈ কৰি আৰু বৰ খুব এটা ইয়াত মানে ৰাতি ডিউটি আমাৰ এনফৰ্চমেণ্ট ড্ৰাইভ খুব কম হয় নহয় আৰু হ'লেও আমাৰ চহৰ অঞ্চলতহে হয় ৰাতিটো হ'ব পাৰে উল্লেখযোগ্য যে দীর্ঘদিনে বাংলাদেশলৈ শিল রপ্তানিক লৈ অসমবঙ্গ সীমান্তত গঢ়ি উঠিছে বৃহৎ সিন্ডিকেট একাংশ দালাল শ্রেণীর লোকে আরক্ষী বিভাগ বন বিভাগ বিক্রীকর বিভাগ আর পরিবহন বিভাগের একাংশ বিষয়াক মেনেজ করে এই সিন্ডিকেট অব্যাহত রাখিছে সিন্ডিকেটর অংশ গৈছিল দিসপুরলৈ কিন্তু মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় সিন্ডিকেটর বিরুদ্ধে কঠোর হওয়ার পিছতেই তৎপর এটা বিভিন্ন বিভাগ অবশ্যই এই শিল সিন্ডিকেটর সঙ্গে জড়িত থাকা কোনো লোকের সম্ভেদ পোৱা নাই ধুবুরী আরক্ষী প্রশাসনে ধুবুৰীৰ পৰা সৈয়দুৰ ৰহমানৰ ৰিপৰ্ট অসম টুডে।